নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, আহক আজি আপোনাৰ ঘৰখনৰ বাবে দৰকাৰী প্ৰয়োজনীয় কিছুমান কথা জানি লওক। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনাৰ ঘৰ বা যদি ডাঙৰ দোকান ঘৰ আছে তেনেহ'লে তাৰ আশে পাশে বিশেষকৈ মেইন গেটৰ কাষত সুগন্ধিযুক্ত ফুল ৰুব পাৰে, কিন্তু কেতিয়াও কাঠ থকা গছ নলগাব, কাৰণ কাঠ থকা গছে নিগেটিভ এনাৰ্জি বঢ়ায়। আপোনাৰ ঘৰ বা দোকানত কেতিয়াও হিংস্ৰ ফটো নলগাব বা বিশেষকৈ নিগেটিভ এনাৰ্জি থকা ভয় লগা ফটো আদি নলগাব, এইবোৰ ফটোৱে নিগেটিভ এনাৰ্জি বঢ়ায়। কিন্তু ইয়াৰ লগতে এটা কথা মন ৰাখিব যে দক্ষিণ পশ্চিম দিশত কেতিয়াও হিংস্ৰ ফটো নলগাব, কাৰণ এই দিশটো সম্বন্ধৰ দিশ হয় আৰু আপোনাৰ পৰিয়ালত যাতে সুখ শান্তি বাঢ়ি থাকে বা সদস্যৰ মাজত সদ্ভাৱ থাকে তাৰ বাবে মন কৰিবলগীয়া এই দিশটো, কাৰণ এই দিশত হিংস্ৰ ফটো লগালে পৰিয়ালৰ মাজত দ্বন্দ্বকলহ বাঢ়ে। আপোনাৰ ঘৰ বা দোকান ঘৰত যদি তিজৰি আছে তাৰ তলত যদি সৰুকৈ আইনা এখন লগাই বহুত শুভ হয়। ঘৰ বা দোকান ঘৰত কেতিয়াও ওখ চিৰি নবনাব, কিছুমানে বহুত ওখ চিৰি বনোৱা দেখা যায়। এনেকুৱা চিৰি আপুনি বহুত ডাঙৰকৈ ভৰি মেলিয়াই পাৰ হ'ব পাৰে। এনেকুৱা চিৰি বনালে বাস্তু অস্ত দিশৰ পৰা ভাল নহয় আৰু ই আপোনাৰ সুৰক্ষাৰ প্ৰতিও ভাল নহয়। বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ এষ্ট্ৰ বাস্তু টিপ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।